পোহৰা উৎসৱ দীপাৱলীৰ মাজত মাথো কেইটামান দিন আৰু মাটি চাকি অবিহনে যেন অসম্পূৰ্ণ হৈ ৰয় পোহৰৰ উৎসৱটি আৰু তাৰ বাবে এতিয়া দিনে নিশাই ব্যস্ত হৈছে মৃৎশিল্পীসকল আৰু দেখুৱাইছোঁ এয়া দৃশ্য কলিয়াবৰ জখলামন্ধা কুমাৰপট্টি য'ত যিহেতু পোহৰৰ উৎসৱ সমাগত আৰু তাৰ উপলক্ষে এনেদৰে এতিয়া মাটি চাকি নিৰ্মাণত ব্যস্ত হৈছে কুমাৰসকল আৰু এয়া জখলামন্ধা কুমাৰপট্টিৰ দৃশ্য য'ত এঘৰ আমি কুমাৰৰ ঘৰত আছোঁ আৰু আৰু চাকি নিৰ্মাণত তেওঁলোক ব্যস্ত হৈছে আৰু যিহেতু চাকিৰ মাটিৰ চাকি অবিহনে অসম্পূৰ্ণ হৈ ৰয় পোহৰৰ উৎসৱটো জাক জমকতা বা চাইনিজ লাইট হওক সেয়া থাকিবই তাৰ মাজতে কিন্তু চাকি অবিহনে যেন অসম্পূৰ্ণ হয় এই উৎসৱটো আৰু আমি যি গৰাকী কমাৰ আছে তেওঁৰ পৰা কিছু কথা জানিব পাৰিছোঁ যে কেনেকুৱা এবাৰ প্ৰস্তুতি কেনেকুৱা দীপাৱলী ঠিকেই আছে কিমান চাকি নিৰ্মাণ কৰা প্ৰস্তুত কৰাৰ লক্ষ্য আপোনালোকৰ এবাৰ লক্ষ্যটো বয়সস্থ বা শৰীৰলৈহে আছে মইতো সিমান নোৱাৰোৱেই তবু 20,000 মান 15-20,000 মান বনাইছোঁ অঁ এইকেইদিন সময় আছে তাতে আৰু কিবা হৈয়ে যাব এইটোতো 60-65 বছৰ হ'ল মোৰ কাম কৰা এইটো কাম কৰিয়ে চলি আছোঁ গোটেই পৰিয়ালটো এইটো উপাৰ্জন মানে আৰু কি মানে ছিজনতহে আমাৰ কিবা এটা হয় আৰু আন ছিজনততো আৰু সেই অলপ চলপ আৰু কোনোবা কিবা এটা অৰ্ডাৰ দিলে বনাওঁ নহ'লে আৰু তেনেকৈ চলি আছোঁ প্ৰভাৱ পৰিছে নেকি অন্য সামগ্ৰী আপোনাৰ পেলাইছে নেকি যেনে ধৰক চাইনিজ লাইট এইবিলাক এইবিলাকতো হৈছে আৰু সেইটোৰ পৰাতো আমাৰ অলপ ই হ'বই কষ্ট অনুযায়ী উপাৰ্জন হয়নে কষ্ট অনুযায়ীতো হোৱা নাই যিটো আমি কষ্ট কৰোঁ যেনেকৈ কষ্ট কৰি মানে বস্তু বনাওঁ সেইটো হিচাপত আমাৰ দাম নাপাওঁ নিশ্চয়কৈ এয়া দেখুৱাইছোঁ ব্যস্ততা আৰু যিহেতু এয়া জখলামন্ধা কুমাৰপট্টি আৰু ইয়াত প্ৰায় 15টাকৈ পৰিয়াল আছে তেওঁলোকে এইদৰে এই শিল্পৰ লগত জড়িত হৈয়ে নিজৰ পৰিয়াল পোহপাল দি আছে আৰু ই উপাৰ্জনৰ একমাত্ৰ পথ আৰু এই কৰ্মৰ জৰিয়তে তেওঁলোকে উপাৰ্জন কৰি গৈছে আৰু ইয়াত আৰু এজন শিল্পী আছে আমি তেওঁৰ পৰাও কিছু কথা জানিব চেষ্টা কৰিম কেনেকুৱা প্ৰস্তুতি কেনেকুৱা প্ৰস্তুতি আছে আগৰবাৰ লেখীয়া মানে ধৰক অলপ কম আছে এইবাৰ কিমান বনাব এইবাৰ কিমান টাৰ্গেটৰ মানে ধৰক আপোনাৰ অৰ্ডাৰ থাকে আমাৰ অৰ্ডাৰ হিচাপত বনাওঁ 20,000, 30,000, 40,000 তেনেকুৱা চব ঘৰ মিলাই আমাক ধৰক 1,00,000 এনেকৈ চাগে হয় মানে 10টা 15টা ঘৰ মিলাই মানে বিক্ৰী উপাৰ্জন ঠিক নাই সেইকাৰণে চাকিও কম